So আজি আমি ডিসকাস কৰিম কিছুমান নিউমেৰিকেল আৰু এক্সাইটেশ্যন এণ্ড আয়নাইজেশ্যন পটেনচিয়েল। সো নিউমেৰিকেল কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট আৰু ফিজিক্সত লেটাৰ পাবলৈ নিউমেৰিকেলছটো তুমি ভালকৈ জানিব লাগিব, নিউমেৰিকেলটো ভালকৈ প্ৰেক্টিছ কৰিব লাগিব, কাৰণ নিউমেৰিকেল ভুল হোৱাৰ চান্স বহুত বেছি থাকে, বহুত চেঞ্চিটিভ ছাবজেক্ট হয় এইটো। তো এইবাৰো তোমালোকৰ যিটো ফাইনেল হৈ গৈছিলে তাত ফিজিক্সৰ 99% কুৱেশ্যন কমন আছিলে আৰু সকলোৱে কৈ আছিলে যে লেটাৰ পাম, ছাৰ চব ভাল হৈছে, কিন্তু লাষ্টত কি হ'ল নম্বৰ কম পালে। আৰু এইটো মেইন কি কাৰণটো হৈছে মে বি নিউমেৰিকেল, বেলেগ একো নহয়, যে নিউমেৰিকেল ক'ৰবাত ভুল কৰিছে, তো সেইটো কাৰণে মাৰ্কছ ক'ৰবাত কাটিছে, ঠিক আছে। তো সেইকাৰণে নিউমেৰিকেলটো বহুত ইম্পৰ্টেণ্ট। তো ইয়াত সুধিছে কি, কেলকুলেট দ্য ৰেডিয়াছ অফ দ্য থাৰ্ড অৰ্বিট অফ দ্য হাইড্ৰজেন এটম এণ্ড দ্য এনাৰ্জি অফ ইলেক্ট্ৰন ইন ডেট অৰ্বিট। দ্য হাইড্ৰজেন এটমৰ যিটো থাৰ্ড অৰ্বিট তাৰ যিটো ৰেডিয়াছ ওলাব দিছে, এণ্ড ইউ হেভ টু ফাইণ্ড আউট দ্য এনাৰ্জি অফ দ্যাট অৰ্বিট, সেই অৰ্বিটটোৰ কি ওলাব লাগে, এনাৰ্জি ওলাব লাগে। তো এইটো জাষ্ট ফৰ্মুলা বহাই দিলে হ'ল, কাৰণ ৰেডিয়াছৰ আমি এটা ফৰ্মুলা জানো আৰু এনাৰ্জিৰ এটা ফৰ্মুলা জানো। তো ৰেডিয়াছৰ ফৰ্মুলা কোনটো আছিলে, এইটো আছিলে ৰেডিয়াছৰ ফৰ্মুলা। তো ইয়াত কিমান আছে, দিছ ইজ এন নাম্বাৰ অফ অৰ্বিট, এইচ ইজ দ্য প্লাংক কনষ্টেণ্ট, পাই ইজ দ্য 3.14, এম ইজ দ্য মাছ অফ এন ইলেক্ট্ৰন, কে ইউ ন 9 × 10⁹, এণ্ড ই ইজ দ্য মেগনিটিউড অফ দ্য চাৰ্জ অফ এন ইলেক্ট্ৰন। তো গোটেইখিনি ভেলু বহাই দিলে হ'ল, কাৰণ থাৰ্ড অৰ্বিট কাৰণে এন কিমান হ'ব, 3 হ'ব। চ' 3 বহাই দিছোঁ, এইচৰ ভেলু যিটো প্লাংক কনষ্টেণ্ট 6.6 × 10⁻34। চ' গোটেইখিনি বহাই দিছোঁ। এইটো ইয়াত তোমাৰ পাই ভেলু কিমান 3.14 ধৰিব পাৰা, নহ'লে 22/7 ধৰিব পাৰা। পাই স্কোৱাৰ আছে, চ' দুটা দিছোঁ। দেন দিছ দ্য মাছ অফ এন ইলেক্ট্ৰন, ভেলু অফ কে, এণ্ড দিছ দ্য চাৰ্জ, ইউ হেভ টু স্কোৱাৰ ইট, ঠিক আছে। স্কোৱাৰ কৰিব লাগিব কাৰণ ই স্কোৱাৰ আছে, চ' এইটো স্কোৱাৰ কৰি দিবা। তো আফটাৰ চলভিং অল দিছ থিংছ ইউ উইল গেট আৰ ইকুৱেল টু ইমান 4.755 × 10⁻10 মিটাৰ। নাও 10⁻10 মিটাৰ মানে কি 1 আৰ্মষ্ট্ৰং, চ' 4.775 কিমান হ'ব, আৰ্মষ্ট্ৰং, ঠিক আছে। তো এই বস্তুটো কনভাৰ্ট কৰিব পাৰা নকৰিব পাৰা, তো তুমি চাই ল'বা এইটো ভালদৰে। অ'কে, চ' দিছ ইজ দ্য ৰেডিয়াছ অফ দ্য থাৰ্ড অৰ্বিট। নাও হোৱাট ইজ দ্য এনাৰ্জি, এনাৰ্জিটো কিমান হ'ব, দিছ ইজ দ্য ফৰ্মুলা অফ এনাৰ্জি, ঠিক আছে। এনাৰ্জিটো কি হয়, নিগেটিভ হয়, ফাৰ্ষ্ট অৰ্বিট, ছেকেণ্ড অৰ্বিট, থাৰ্ড অৰ্বিট আমি পাইছিলোঁ নহয়। তো ইয়াত এইটো পাই, মাছ অফ এন ইলেক্ট্ৰন, কে ই, চব একে, ছেম বহাই দিবা আৰু কি পাবা, জুলত পাবা। এতিয়া যদি তোমাক কয় কনভাৰ্ট দিছ এনাৰ্জি টু ইলেক্ট্ৰন ভল্ট, তো ইলেক্ট্ৰন ভল্টলৈ কনভাৰ্ট কৰিবলৈ কি কৰিব লাগিব, ইয়াক ডিভাইড কৰিব লাগিব। কিহেৰে ডিভাইড কৰিব লাগিব, 1.6 × 10⁻19 জুল। এইটো ডিভাইড কৰিলে কি হৈ যাব, তোমাক ইলেক্ট্ৰন ভল্টলৈ কনভাৰ্ট কৰি দিব, ঠিক আছে। তো এইবোৰ বস্তু শিকিছিলোঁ আমি। তো এতিয়া এটা চাওঁ ইম্পৰ্টেণ্ট প্ৰব্লেম এটা, এই প্ৰব্লেমটো বহুতবাৰ আহে কেতিয়াবা কেতিয়াবা। এই প্ৰব্লেমটো তোমাৰ হায়াৰ ছেকেণ্ডেৰীত নাহিলেও, মানে আমাৰ যেতিয়া MSc এণ্ট্ৰেঞ্চ কিছুমান থাকে বা যিবোৰ ইণ্টিগ্ৰেটেড MSc এণ্ট্ৰেঞ্চ থাকে, তাত এইবিলাক কুৱেশ্যন খুব আহে। কেলকুলেট দ্য লংগেষ্ট এণ্ড শ্বৰ্টেষ্ট ৱেভলেন্থ ইন দ্য বাল্মাৰ ছিৰিজ অফ হাইড্ৰজেন এটম। তো হাইড্ৰজেন এটমত আমি কেইটামান স্পেক্ট্ৰেল ছিৰিজ পাইছিলোঁ, এটা লিমেন ছিৰিজ, এটা বাল্মাৰ ছিৰিজ, পাছেন, ব্ৰেকেট, ফান, হয় নহয়। লিমেন ছিৰিজটো কেতিয়া আছিলে, যেতিয়া বাহিৰৰ পৰা আহি ক'ত অৰ্বিটত পৰে, 1 নম্বৰ অৰ্বিটত পৰে, 2ৰ পৰা 1লৈ আহিব পাৰে, 3ৰ পৰা 1লৈ আহিব পাৰে, 4ৰ পৰা 1লৈ আহিব পাৰে। লিমেন ছিৰিজৰ বেলেগ বেলেগ স্পেক্ট্ৰেল লাইন আছিলে। তো বাল্মাৰ ছিৰিজটোত কি আছিলে, যিটো লাষ্ট পইণ্ট সেইটো কি হ'ব লাগিব, 2 হ'ব লাগিব, 2 নম্বৰ অৰ্বিটত আহিব লাগিব। ক'ৰ পৰা আহিব, 3ৰ পৰা 2ত আহিব, 4ৰ পৰা 2ত আহিব, 5ৰ পৰা 2ত আহিব পাৰে, হয় নে নহয়। তো ইনফিনিটিটো 2 আহিব পাৰে। তো তাৰ যিটো কি আছিলে তোমাৰ ৱেভলেন্থৰ যিটো ফৰ্মুলা, এইটো কেনেকুৱা আছিলে, 1/λ = r 1/2 স্কোৱাৰ, কাৰণ যিটো পইণ্ট 2 আছিলে, n1টো কিমান আছিলে, 2 আছিলে, তো 2 স্কোৱাৰ মাইনাছ n2 হোল স্কোৱাৰ, মাইনাছ n2 হোল স্কোৱাৰ। এতিয়া এই n2টো কি হ'ব পাৰে, 3 হ'ব পাৰে, 4 হ'ব পাৰে, 5 হ'ব পাৰে, আপ টু ইনফিনিটি হ'ব পাৰে, ঠিক আছে। ইমানটা লাইন হ'ব পাৰে। এতিয়া কৈছে কি লংগেষ্ট এণ্ড শ্বৰ্টেষ্ট ৱেভলেন্থ। অ'কে, ইটছ ভেৰি কনচেপচুৱেল কুৱেশ্যন। আৰটো হ'ল ৰিডবাৰ্গ কনষ্টেণ্ট। এতিয়া লংগেষ্ট ৱেভলেন্থ কেতিয়া হ'ব, 1/λ মানে কিমান, এইটো হয়। তাৰ মানে এই টাৰ্মটো যেতিয়া তোমাৰ সৰু হ'ব, তেতিয়া লেমডা ভেলু কি হ'ব, চবচে ডাঙৰ হ'ব। এই টাৰ্মটো যেতিয়া ডাঙৰ হ'ব, তেতিয়া লেমডা ভেলু কি হ'ব, সৰু হ'ব। তো এই টাৰ্মটো তোমাৰ কি হ'ব লাগিব, সৰু হ'ব লাগিব, তেতিয়া তুমি কি পাবা, লংগেষ্ট ৱেভলেন্থ। এই টাৰ্মটো কেতিয়া সৰু হ'ব, এনটোতো ক'ৰ পৰা ষ্টাৰ্ট হ'ব পাৰে, 3ৰ পৰা ষ্টাৰ্ট হৈ ক'লৈ যাব পাৰে, 4, 5, 6 আপ টু ইনফিনিটি। তো এনটো যদি মই 3 বহাই দিওঁ, তেতিয়া এই টাৰ্মটো সৰু হ'ব, নে এনটো যদি মই ইনফিনিটি বহাই দিওঁ, তেতিয়া এই টাৰ্মটো সৰু হ'ব। তো সেইটো তুমি নিজে ভাবিব লাগিব। তো এনটো মই ইয়াত কি বহাই দিম, 3 বহাই দিম। যেতিয়া 3 বহাই দিম, এইটো কিমান হ'ব, 1/2 স্কোৱাৰ মানে 4, 1/3 স্কোৱাৰ মানে কিমান, 9, ঠিক আছে। 1/3 স্কোৱাৰ 9 আহিব, ইয়াত 4 আহিব, তেতিয়া এই টাৰ্মটো সৰু হ'ব। তো সৰু হ'লে কি দিব, লংগেষ্ট ৱেভলেন্থ দিব, কাৰণ 1/λ যদি সৰু হয়, লেমডাটো ডাঙৰ হ'ব। তো সেইকাৰণে কৈছে কি, when n2 = 3 that will give you the longest wavelength and that is called H alpha line. তো সেইকাৰণে 3 বহাই দিছে। তো আফটাৰ চলভিং কৰিব পাৰিব 1/4 - 1/9, then you will get the value of
লেমডা তো লেমডাটো এইটো পাবা ঠিক আছে এইটো কিহত আহিব মিটাৰত আহিব তো কিমান মিটাৰত আহিলে তো মিটাৰটোক কিহলৈ কনভাৰ্ট কৰি দিব আংষ্ট্ৰঙলৈ কনভাৰ্ট কৰি দিব 10 - 10 যিটো কিমান হ'ব লেমডা ইকুৱেল টু 6563 আংষ্ট্ৰং ঠিক আছে নাও হোৱাট ইজ দ্য শ্বৰ্টেষ্ট ৱেভলেন্থ তো শ্বৰ্টেষ্ট ৱেভলেন্থটো কেতিয়া হ'ব এইটো যিটো টাৰ্ম সেইটো কি হ'ব ডাঙৰ হ'ব লাগিব ডাঙৰ কেতিয়া হ'ব যেতিয়া মই ইনফিনিটি কৰি দিম ইনফিনিটি কৰিলে কিমান হ'ব এইটো 0 হৈ যাব এইটো যদি 0 হয় টাৰ্মটো কিমান থাকিব 1/4 1/4 মানে 0.25 আৰটো কনষ্টেণ্ট 0.25 তাৰমানে এইটো ডাঙৰ টাৰ্ম চবতছে তো ডাঙৰ টাৰ্ম হ'লে ই কি দিব তোমাক লেমডাটো স্মল দিব তো সেইকাৰণে এনটো কিমান হ'ব এইবাৰ এইটো ফৰ শ্বৰ্টেষ্ট ৱেভলেন্থ এনটো কিমান ইনফিনিটি ধৰিবা তো ইনফিনিটি বহাই দিছা দিছ ইজ লেমডা 1 by lambda is this so lambda equal to this quantity so you can convert it to the Armstrong like this so এইটো পাইছিলো আমি 3646 into 10 - 10 meter so it can convert it to Armstrong so this is the shortest wavelength and that is the longest wavelength so both important equation দুটা হা now what are the limitations of Bohr theory so Bohr theory কিছুমান limitation আছে যেনেকৈ আমি ফাৰ্ষ্ট থিওৰি এটা পঢ়িছিলোঁ ৰাদাৰফৰ্ড থিওৰি তাৰ কিছুমান limitation আছিলে so similarly you will get the limitations of for Bohr theory তো Bohr theory কি limitation আছে This theory is applicable only to simplest atom like hydrogen with Z equal to 1. এই যিটো থিওৰি সেইটো অনলি হাইড্ৰজেনৰ কাৰণে এপ্লিকেবল হয় হাইড্ৰজেনতকৈ যদি বেলেগ এটম আহি যায় যাৰ এটমিক নাম্বাৰ গ্ৰেটাৰ দেন 1 তাৰ কাৰণে এই থিওৰিটো সম্পূৰ্ণভাৱে ফেইল হৈ যায় অ'কে চ' এইটো এটা ফাৰ্ষ্ট লিমিটেশ্যন দেন এগেইন this theory does not explain why orbits of electrons are taken as circular while elliptical orbits are also possible ইলেক্ট্ৰনবোৰ যে ঘূৰি থাকে নিউক্লিয়াছৰ চাৰিওফালে সেইটো অকল চাৰ্কুলাৰ কিয় লোৱা হ'ল ইয়াত কিয় ইলিপ্টিকেল লোৱা নহ'ল ইলিপ্টিকেলটো হ'ব পাৰে তো সেইটো এক্সপ্লেইন কৰিব নোৱাৰে চ' দেট ইজ অলছ' a drawback of Bohr theory or limitation of Bohr theory লাষ্ট হৈছে কি it does not explain the fine structure of spectral lines even in hydrogen atom যিবোৰ স্পেক্ট্ৰেল লাইন পাইছিলোঁ সিহঁতৰ যিবোৰ ষ্ট্ৰাকচাৰ ফাইন ষ্ট্ৰাকচাৰ বুলি কোৱা হয় সেইটোৱে এক্সপ্লেইন কৰিব নোৱাৰে তাৰ কাৰণে আমাৰ হায়াৰ যিটো সামাৰফল থিওৰি তালৈ যাব লাগিব চ' সেইটো তোমালোকৰ হাই ছেকেণ্ডেৰীত নালাগে সেইটো তুমি যদি গ্ৰেজুৱেশ্যন কৰা তেতিয়া তোমাক লাগিব ঠিক আছে চ' দিজ আৰ দ্য ফেইলাৰ অফ Bohr থিওৰি তো সুধিব পাৰে নাও হোৱাট ইজ এক্সাইটেশ্যন পটেঞ্চিয়েল ঠিক আছে চ' এক্সাইটেশ্যন পটেঞ্চিয়েলটো কি বস্তু হয় সেইটো ইম্পৰ্টেণ্ট বস্তু এতিয়া তোমাৰ ইলেক্ট্ৰন এটা কি হৈ থাকে এটা ষ্টেচনাৰী অৰ্বিটত কি হৈ থাকে ঘূৰি থাকে এনেকৈ ঘূৰি থাকে তো ষ্টেচনাৰী অৰ্বিটত যেতিয়া ইলেক্ট্ৰন এটা তোমাৰ ঘূৰি থাকে সি যদি তোমাৰ এটা কি পায় এটা এমাউণ্ট অফ এনাৰ্জি যদি এবজৰ্ভ কৰে তুমি চাপ'জ ষ্টেচনাৰী অৰ্বিটত ঘূৰি আছা ইউ হেভ এবজৰ্ভ ছাম কাইণ্ড অফ এনাৰ্জি তো তোমাৰ দুটা পচিবিলিটি হ'ব পাৰে সেই টকাখিনি লৈ নট টকাখিনি সেই এনাৰ্জিখিনি লৈ দুটা পচিবিলিটি হ'ব পাৰে এটা হৈছে কি ইউ কেন ট্ৰেন্সফাৰ ফ্ৰম গ্ৰাউণ্ড ষ্টেট টু হায়াৰ ষ্টেট তাৰমানে গ্ৰাউণ্ড ষ্টেটৰ পৰা তুমি ক'ত যাব পাৰা হায়াৰ এনাৰ্জি ষ্টেটলৈ ইলেক্ট্ৰনটো ট্ৰেন্সফাৰ হ'ব পাৰে ঠিক আছে তুমি গ্ৰাউণ্ড ষ্টেটত আছা তাৰপৰা তুমি হায়াৰ অৰ্বিটলৈ যাব পাৰা যেনেকৈ অৰ্বিট 1 অৰ্বিট 2 অৰ্বিট 3 আছে তো এইটো চাপ'জ তোমাৰ গ্ৰাউণ্ডত আছা তো ইয়াৰ পৰা তুমি ক'ত গৈছা ফাৰ্ষ্টৰ পৰা ছেকেণ্ডলৈ যাব পাৰা নহ'লে ফাৰ্ষ্টৰ পৰা থাৰ্ডলৈ যাব পাৰা তোমাৰ কথা ঠিক আছে নহ'লে আৰু এটা হ'ব পাৰে এটমটোৰ পৰা কি হ'ব পাৰে ইলেক্ট্ৰনটো যদি এনাৰ্জি বহুত বেছি হয় এটমটোৰ পৰা ইলেক্ট্ৰনটো কি হৈ যাব আঁতৰি যাব পাৰে চ' ইউ কেন ৰিমভ দ্য ইলেক্ট্ৰন ফ্ৰম দ্য এটম ঠিক আছে সি বেছি এনাৰ্জি লৈ এটমৰ পৰাই ওলাই গ'ল ঠিক আছে গোটেই অৰ্বিটৰ পৰাই ওলাই গ'ল তো সেইটো এটা পচিবিলিটি হ'ব পাৰে তো আমি ফাৰ্ষ্টৰটো চাওঁ চ' যেতিয়া তোমাৰ এটা ইলেক্ট্ৰন if it absorbs some kind of energy and it goes from ground state to any other orbit ground state to another state the minimum accelerating potential which is required that is called excitation potential তাৰ মানে গ্ৰাউণ্ড ষ্টেটৰ পৰা বেলেগ এটা ষ্টেটলৈ যাবলৈ এটা ইলেক্ট্ৰনক যিখিনি মিনিমাম এক্সিলাৰেটিং পটেঞ্চিয়েল লাগে বা যিখিনি মিনিমাম প্ৰভাইড কৰে সেইখিনি কি কোৱা হয় এক্সাইটেশ্যন পটেঞ্চিয়েল তো কৈছে মিনিমাম এক্সিলাৰেটিং পটেঞ্চিয়েল হুইচ প্ৰভাইডছ এন ইলেক্ট্ৰন এনাৰ্জি ছাফিচিয়েণ্ট টু জাম্প ফ্ৰম দ্য ইনাৰ মষ্ট অৰ্বিট টু ওৱান অফ দ্য আউটাৰ অৰ্বিট ইজ কল্ড এক্সাইটেশ্যন পটেঞ্চিয়েল এটা তোমাৰ গ্ৰাউণ্ড ষ্টেটৰ পৰা বেলেগ এটা অৰ্বিটলৈ যাবলৈ যিখিনি মিনিমাম এক্সিলাৰেটিং পটেঞ্চিয়েল লাগে ডেট ইজ কল্ড এক্সাইটেশ্যন পটেঞ্চিয়েল লেটছ টেক এন এক্সাম্পল সাপোজ হাইড্ৰোজেন এটম তাৰটো তুমি এনাৰ্জিকেইটা জানাই ফাৰ্ষ্ট অৰ্বিটত কিমান আছিলে -13.6 ইলেক্ট্ৰন ভল্ট অলৰেডি উই হেভ ডিছকাছড অল দিছ থিংছ ফৰ দ্য ছেকেণ্ড অৰ্বিট দ্য এনাৰ্জি ইজ -3.4 ইলেক্ট্ৰন ভল্ট থাৰ্ড অৰ্বিটত কিমান আছিলে -1.51 ইলেক্ট্ৰন ভল্ট একদম লাষ্টৰ ইনফিনিটিত কিমান আছিলে 0 আছিলে নাও
energy required to raise electron from ground state to fast excited state. এই ground state পৰা fast excited state যাবলৈ কিমান এনাৰ্জি তাক লাগিব? তো ground state অৰবিটৰ এনাৰ্জি কিমান? ইমান। fast excited কিমান? -3.4 ইলেক্ট্ৰন ভোল্ট। তো এইখিনি কেতিয়া পাব ই? যদি মই ডাইৰেক্টলি চাওঁ ইয়াৰ পৰা ক'ব পাৰোঁ যে ই পাব কেতিয়া? যেতিয়া ইয়াত মই 10.2 ইলেক্ট্ৰন ভোল্ট এনাৰ্জি দি দিম, পজিটিভ 10.2 ইলেক্ট্ৰন ভোল্ট এনাৰ্জি দিম, যেতিয়া ই এবজৰ্ব কৰিব তেতিয়া ই সেকেন্ড অৰবিটত যাব পাৰিব। তাৰমানে কি ই ইকুৱেল টু E2 মাইনাছ E1। E2 কিমান? -3.14, সৰি -3.4 আৰু E1 তো মাইনাছ অফ E1 মানে কিমান? -13.6, so মাইনাছ মাইনাছ প্লাছ হৈ গ'ল। so this is a 10.2 ইলেক্ট্ৰন ভোল্ট। then what is the excitation potential of an electron? so এইটো কিহত আছে? ইলেক্ট্ৰন ভোল্টত আছে। তো ইলেক্ট্ৰনটো যেতিয়া যাব সেইকাৰণে তাক এইটো ইলেক্ট্ৰন ভোল্টত লিখা হৈছে। তো তাক যদি সুধে যে what is the excitation potential, you have to write in terms of volt, 10.2 volt। ঠিক আছে? তো ইলেক্ট্ৰন এটাই যাবলৈ ফাৰ্ষ্ট অৰবিটৰ পৰা সেকেন্ড অৰবিটলৈ কিমান পটেনশিয়েল লাগিব? 10.2 ভোল্ট। this is the excitation potential। okay, similarly যদি তুমি ফাৰ্ষ্ট অৰবিটৰ পৰা থাৰ্ড অৰবিটলৈ যায়, if it goes from first to থাৰ্ডলৈ যাব বিচাৰিছে, then what is the amount of energy which is required? কিমান হ'ব? E equal to E2 হ'ব জানো? E3 হ'ব, E3 minus E1। E3 ভেলু কিমান? -1.51, এইটো পাইছা, মাইনাছ অফ এগেইন -13.6। তো কিমান হ'ব এইটো যদি সলভ কৰা? -1.51 প্লাছ 13.6। তো এইটো তুমি সলভ কৰিবা। তো সলভ কৰিলে তোমাৰ ইয়াৰ ভিতৰত 12.09 ইলেক্ট্ৰন ভোল্ট হ'ব। ঠিক আছে? তো ইমান এনাৰ্জি ৰিকুৱাৰ্ড হ'ব। যদি ইমান এনাৰ্জি লাগে ইলেক্ট্ৰনটোক, দেন হোৱাট ইজ দ্য এক্সাইটেশ্যন পটেনচিয়েল? সদায় ভোল্টত লিখিব লাগিব। 0. Sorry, what is the excitation potential to raise an electron from first orbit to third orbit? 12.09 volt। ঠিক আছে? this is the excitation potential হ'ল। now ionization potential, যেটো সেকেন্ড কন্ডিশন মই কৈছিলোঁ, যদি এনাৰ্জি বহুত বেছি থাকে তো it can remove an electron from the outermost orbit of an atom। এটমটো outermost orbit পৰা কি ৰিমুভ কৰিব পাৰে। now the minimum accelerating potential which would provide an electron energy sufficient just to remove it from the outermost orbit of an atom is called ionization potential। outermost যেটো orbit of an atom তাৰ পৰা যদি ইলেক্ট্ৰন এটা ৰিমুভ কৰিবলৈ যিখিনি তোমাৰ এক্সিলাৰেটিং পটেনশিয়েল লাগিব, that is called ionization potential। ঠিক আছে? তো let's take an example। suppose energy of an electron in a ground state of hydrogen atom, এইটো জানোই আমি ground state of hydrogen atom কিমান থাকে? এনাৰ্জি -13.6 ইলেক্ট্ৰন ভোল্ট। ইয়াৰ এই অৰবিটটোৰ পৰা যদি মই উলিয়াই দিব বিচাৰোঁ, ইয়াক উলিয়াই মানে কি ইয়াক একদম ইনফিনিটি লৈ যাম মই, তাৰমানে তেতিয়া কিমান ইয়াক নিউট্ৰেলাইজ কৰিবলৈ কিমান এনাৰ্জি লাগিব মোক? +13.6 ইলেক্ট্ৰন ভোল্ট লাগিব। ঠিক আছে? ইয়াৰ ফাৰ্ষ্ট অৰবিটৰ কিমান এনাৰ্জি? -13.6 ইলেক্ট্ৰন ভোল্ট। তো ইয়াক নিউট্ৰেলাইজ কৰিবলৈ কিমান লাগিব? +13.6 ইলেক্ট্ৰন ভোল্ট লাগিব। সো এইটোকে কোৱা হয় কি তোমাৰ আয়নাইজেশ্যন পটেনশিয়েল। তো কিমান হ'ব? 13.6 ভোল্ট। দিছ ইজ দ্য আয়নাইজেশ্যন পটেনশিয়েল এণ্ড দিছ ইজ দ্য আয়নাইজেশ্যন এনাৰ্জি। এইটো হ'ল আয়নাইজেশ্যন এনাৰ্জি, বিকজ ইলেক্ট্ৰন ভোল্টত আছে নহয়, you can convert to energy। আৰু যদি আয়নাইজেশ্যন পটেনশিয়েল সোধে তেতিয়া কি লিখিব? অনলি ভোল্টত 13.6 ভোল্ট। সো এইখিনি আছিলে আজি যে আয়নাইজেশ্যন পটেনশিয়েল এণ্ড এক্সাইটেশ্যন পটেনশিয়েল। ইয়াৰ কনচেপ্টটো বহুত ইম্পৰ্টেণ্ট। ঠিক আছে? তো কনচেপ্টবিলাক চাবা, নিউমেৰিকেলছবিলাক ভালকৈ কৰিবা, এতিয়াৰ পৰা প্ৰিপেয়াৰ কৰা, খুব প্ৰেক্টিছ কৰা। ঠিক আছে? তেতিয়াহে তোমালোকে ভাল মাৰ্কছ পাব পাৰিবা ফিজিক্সত। কাৰণ ফিজিক্সটো এনেকুৱা এটা ছাবজেক্ট যে নিউমেৰিকেলছ নহ'লে তুমি নোৱাৰিবা। চ' নিউমেৰিকেলছখিনি খুব ভালদৰে কৰিব পাৰিব লাগিব। অ'কে?